Hello everyone, welcome back to the series of class 11 mathematics. This is part 8 of our topic wise journey. I really hope that tumalake already our agor part to saya hisa because we are building the concept step by step. And tumalake eta part skip kora is like tumalake movie ekhonot mid scene jump kori asa. But don't worry, jodi tumalake miss korisa agor part 2, then pause this video. Agote hey part 2 saya ha aro concept khini ebar buji lua. Link tumalake description or pin comment ot pai jaba and then come right back. আৰু যোনে আগৰ পাৰ্টটো অলৰেডি চাই আহিছা তেনেহলে লেটস কন্টিনিউ সো আই হোপ আগৰ ভিডিওটোৰ পৰা তোমালোকে পোলাৰ ফৰ্ম পোলাৰ কোঅৰ্ডিনেটস এই গোটেইখিনি কনসেপ্ট তোমালোকে বুজিছা এতিয়া হা আমি আজি আৰু কিছুমান এক্সাম্পলস আমি চাও সো ইয়াতে আছে ৰিপ্ৰেজেন্ট z = -4 + 4 √3 ইন পোলাৰ ফৰ্ম সো z = -4 + I 4 √3 আছে পোলাৰ ফৰ্মৰ কাৰণে আমাক ফাৰ্ষ্টতে কি লাগে মডুলাস অফ z Therefore, r equal to modulus of z. Modulus of z কি আছিল? a square plus b square আছিল. So, ইয়াতে হৈ যাব -4 square plus 4 √3 square. So, এটো পাম আমি 16 plus 16 into 3. তাৰমানে পাম 16 plus 48. 16 plus 48 কিমান হ'ব? 16 plus 48 হ'ব 64 আৰু square root of 64 আমি পাইছো 8. এখিনি লগে হৈ গল এটা নেক্সট আমি কি কৰিম যেহেতু ইয়াতে জায়গা আছে মই সাইডত কৰি দিও সে let a equal to r cos theta and b equal to r sin theta এতিয়া সোয়া a এর ভ্যালু কিমান আছে a এর ভ্যালু আছে -4 equal to r এর ভ্যালু পাইছো 8 cos theta আমরা এটো কিমান পাম -4/8 cos theta. So cos theta equal to মই -1/2 লিখিব পাৰিম নে এতিয়া আহা আমি b এর ভ্যালু তো চাও b এর ভ্যালু কিমান আছিল 4 √3 equal to r এর ভ্যালু আছিল 8 sin theta. So এটো পাইছো 4 √3/8 equal to sin theta. আৰু যদি মই 4 আৰু 8 ক্যান্সেল কৰো তেতিয়া হলে মই sin theta equal to কি লিখিব পাৰিম √3/2 এতিয়া মই যে লাস্ট ভিডিওটো কৈছিলো যে আমি থিটাৰ ভ্যালু দুইটাতে কিন্তু সদায় সেম হ'ব লাগিব বাট এবাৰ ক্লিয়াৰলি দেখি আছো যে এটা সাইডত ভ্যালু পজিটিভ আছে আৰু এটা সাইডত নেগেটিভ আছে সো এবাৰ কিন্তু আমি কোয়াড্ৰেন্টটো চেঞ্জ কৰিব লাগিব তো তাৰ আগতে সোৱা আমি কেনেকৈ কৰিম সো cos থিটা ইকুৱেল টু মাইনাস cos ৰ ভ্যালু হাফ কিমানত হয় cos ৰ ভ্যালু হয় হাফ 60 ডিগ্ৰী তাৰমানে cos π/3 আৰু ইয়াতে মই লিখিব পাৰিম sin থিটা ইকুৱেল টু sin π/3 হয়নে কিন্তু প্ৰবলেমটো হৈ আছে কি cosৰ ভ্যালু এবাৰ মাইনাস আহি আছে আৰু ইয়াতে কিন্তু থিটাৰ ভ্যালুটো পজিটিভ আহি আছে সো এটা আমি কোয়াড্ৰেন্ট চেঞ্জ কৰিম আচ্ছা তাৰ আগতে মই এটা মাজত আজডাল টানি দিছো যাতে তোমালোকৰ কনফিউজন নহয় ওকে এটা আমি কোয়াড্ৰেন্ট কেনেকৈ চেঞ্জ কৰিম মনত আছে নে তোমালোকৰ ASTC ৰুল আছিল আচ্ছা তোমালোকৰ যদি ASTC ৰুলত প্ৰবলেম আছে বা তোমালোকে যদি কোয়াড্ৰেন্ট কেনেকৈ চেঞ্জ কৰিব লাগে দিগদাৰ পোৱা তেতিয়া হলে তোমালোকে মোৰ এই ভিডিওটো চাই ল'ব পাৰা ইয়াতে মই গোটেইখিনি ট্ৰিগোনোমেট্ৰি এভৰিথিং ইয়াতে পুৰা ইন ডেপথ ডিটেইলছত এক্সপ্লেইন কৰিছো ৰেডিয়ান মেজাৰ হক ডিগ্ৰী মেজাৰ হক নহলে বা তোমালোকে এনেকৈ কোয়াড্ৰেন্ট কেনেকৈ চেঞ্জ কৰিব লাগে বা ট্ৰিগোনোমেট্ৰি ডাঙৰ ভ্যালুজ কেনেকৈ ওলাব লাগে লাইক 1430 ডিগ্ৰী কেনেকৈ ওলাব লাগে এই গোটেইবোৰ বস্তু মই এই ভিডিও গিটাৰ এক্সপ্লেইন কৰিছো সো মই প্লেলিষ্টখন ইয়াতে ওপৰত তোমালোকে আই বাটনত পাই যাবা নহলে মই প্লেলিষ্টখনৰ যেটো লিংক আছে লিংকটো মই ডেসক্ৰিপচনত দি দিম তোমালোকে এবাৰ চাই ল'ব পাৰিবা তোমালোকৰ ক্লাস 11 ৰ ট্ৰিগোনোমেট্ৰি কাৰণে বহুত হেল্পফুল হ'ব ঠিক আছে সো এটো হল আমাৰ ASTC ৰুল এটো হল 0 ডিগ্ৰী 90 ডিগ্ৰী মানে π/2 then this is pi and then this is 3 π/2 and then this is 2 pi হয়নে এটো আছিল আমাৰ ASTC আমি এন্টি ক্লকৱাইজ ডাইৰেকচনত যাও সদায় এন্টি ক্লকৱাইজ ডাইৰেকচনত যাও সো ইয়াতে সোৱা sin positive cos negative কোনটো কোয়াড্ৰেন্টত আছে আমি দেখা পাইছো যে এই কোয়াড্ৰেন্টত যেটো সেকেন্ড কোয়াড্ৰেন্ট আছে সেকেন্ড কোয়াড্ৰেন্টত আমাৰ সাইনৰ ভ্যালু পজিটিভ আছে কিন্তু ইয়াতে cos নেগেটিভ হ'ব হয়নে এটা সেকেন্ড কোয়াড্ৰেন্টত আমি কেনেকৈ আহিব পাৰো তাৰমানে বস্তুটো হল কি যেহেতু cos নেগেটিভ আৰু sin পজিটিভ আছে তাৰমানে মোৰ এংগল কিটা কোড আছে এংগল কিটা আছে মোৰ সেকেন্ড কোয়াড্ৰেন্টত এটা মই সেকেন্ড কোয়াড্ৰেন্টলৈ কেনেকৈ আহিব পাৰিম সেকেন্ড কোয়াড্ৰেন্টলৈকে মই 90 ডিগ্ৰী ক্ৰস কৰি আহিব পাৰিম নহয়তো 180 ডিগ্ৰীৰ পৰা বেক যাব পাৰিম আমি ডিল কৰো সদায় 180 আৰু 360 ৰ লগত বিকজ হে দুটা হল ইভেন মাল্টিপল and again even multiple odd multiple লগত কেনেকৈ ভ্যালুজ বোৰ চেঞ্জ হয় এখিনি গোটেইখিনি বস্তু মই এই ভিডিও কিটাত এভৰিথিং এক্সপ্লেইন কৰিছো তো তোমালোকে এবাৰ প্লিজ এইটা ভিডিও চাই লবা যদি তোমালোকৰ ডাউট হয়
সো আমি আহিম 180 ডিগ্ৰীৰ পৰা বেক হৈ পেলাই ঠিক আছে সো এটো চোৱা এতিয়া ইয়াতে লিখিম মই এতিয়া cos 180 minus pi by 3 মোৰ এংগলটো আছিল কিমান pi by 3 আছিল সো সেম এংগলটো মই 180 ৰ পৰা বেক হৈ পেলাই আহিছো ঠিক আছে আৰু 180 ৰ পৰা বেক হৈ আহা মানে কি মই সেকেন্ড কোৱাড্ৰেন্টত আহিলো আৰু সেকেন্ড কোৱাড্ৰেন্টত cos টো নেগেটিভ হয় আৰু হেই নেগেটিভ আৰু এই নেগেটিভ এটো নেগেটিভ মিলি হৈ গল আমাৰ পজিটিভ ঠিক আছে সো এটো মই লিখিব পাৰিম cos 2 pi by 3 similarly মই আকৌ চেক কৰিম ইয়াৰ ভ্যালু সেম আহি আছে নে নাই so this is sin pi minus pi by 3 আৰু আমি তো জানো এই sin তো সেকেন্ড কোৱাড্ৰেন্টত পজিটিভ হ'ব তো ইয়াৰ সাইনৰ ওপৰত একো এফেক্ট নহয় তো sin 2 pi by 3 so আমি দুইটা কেছতে দেখা পাইছো যে থিটা ইকুৱেল টু 2 pi by 3 আহি আছে হয়নে আৰু আমাৰ থিটাৰ ভ্যালু কিমান আছিল থিটাৰ ভ্যালু আছিল নেগেটিভ 180 ৰ পৰা পজিটিভ 180 ৰ ভিতৰত থাকিব লাগিব ৰাইট therefore polar form to কিমান হ'ব r cos theta plus I sin theta ইয়াতে ভ্যালু খিনি পুট কৰিলে হল r ৰ ভ্যালু কিমান আছে 8 cos 2 pi by 3 plus I sin 2 pi by 3 বুজিছা এই 16 টো তোমালোকে ইগনোৰ কৰিবা দে 16 টো হল মোৰ স্লাইড নাম্বাৰ সো ইয়াতে বাৰবাৰ আহি আছে সো এটো হল আমাৰ পোলাৰ ৰিপ্ৰেজেন্টেশন অফ কমপ্লেক্স নাম্বাৰ আই হোপ তোমালোকৰ এই কনসেপ্টটো ক্লিয়াৰ হৈছে আৰু কোৱাড্ৰেন্টৰ কেনেকৈ চেঞ্জ কৰিব লাগে যদি দুইটা জাগাতে সাইন আৰু কসত যদি দুইটা জাগাতে আমাৰ থিটাৰ ভ্যালুটো বেলেগ বেলেগ আহে কবাত পজিটিভ আহে কবাত নেগেটিভ আহে আই হোপ তোমালোকে এটা গম পাইছা যে কেনেকৈ এই ভ্যালুটো চেঞ্জ কৰিব লাগে ঠিক আছে তেনেহলে আহা আমি আৰু এটা এক্সাম্পল চাও যেটো তোমালোকৰ বুকৰ মিসেলেনিয়াছৰ এক্সাম্পল হয় এই কোৱেশ্চনটো চোৱা z equal to I minus 1 divided by cos pi by 3 plus I sin pi by 3 so ইয়াৰ ডিনোমিনেটৰটো কিমানখিনি কমপ্লিকেটেড হৈ আছে হয়নে so ইয়াক মই পোলাৰ ফৰ্মত কনভাৰ্ট কৰিবৰ কাৰণে কি কৰিব লাগিব ইয়াক মই a plus ib ফৰ্মত নিব লাগিব আৰু a plus ib ফৰ্মত নিবৰ কাৰণে ইয়াক আগতে মই সিম্পলিফাই কৰিব লাগিব so তাৰ আগতে মই কি কৰো মই ডিনোমিনেটৰটো সিম্পলিফাই কৰি লও ইয়াৰ মই অলপ জুম কৰি দিছো এটা সয়া ডিনোমিনেটৰটো আছে cos pi by 3 plus I sin pi by 3 so cos pi by 3 মানে কিমান cos 60 degree আৰু cos 60 মানে হল 1 by 2 I sin pi by 3 মানে হল root over 3 by 2 আৰু ইয়াক যদি মই সিম্পলিফাই কৰো মই কিমান পাম 2 ইয়াতে পাম 1 plus I root over 3 easy so therefore মই z equal to কি লিখিব পাৰিম মই z equal to I minus 1 আছে নিউমাৰেটৰত আৰু ডিনোমিনেটৰৰ বস্তুখিনি জাগাত মই লিখিব পাৰিম 1 plus I root over 3 divided by 2 এতিয়া চোৱা ডিনোমিনেটৰত যেটো মোৰ 2 আছে মানে ডিনোমিনেটৰৰ যেটো 2 আছে হেতু মই নিউমাৰেটৰত লৈ যাব পাৰিম নে নিউমাৰেটৰত লৈ গলে এটো হৈ যাব 2 I minus 1 divided by 1 plus I root over 3 এটা মই কি কৰিম এটা মোৰ ডিনোমিনেটৰ চোৱা ইৰেশনাল নম্বৰো আছে কমপ্লেক্স নম্বৰো আছে সো মই দুইটাকে ৰিমুভ কৰিব লাগিব আৰু কেনেকৈ ৰিমুভ কৰে হেতু ৰিমুভ কৰে ৰেশনালাইজেশন কৰি সো এটো আছে 1 plus I root 3 ইয়াৰ লগত কি মাল্টিপ্লাই কৰিম 1 minus I root 3 মাল্টিপ্লাই কৰিম both numerator and denominator সো এটো কৰিলে আমি কি পাম এতিয়া পাম আমি নিউমাৰেটৰত পাম সোয়া I minus I square root over 3 minus 1 minus minus plus I root over 3 easy আৰু ডিনোমিনেটৰত হৈ যাব a square minus b square easy বুজি পাইছা তোমালোকে সো এতিয়া নিউমাৰেটৰত আমাৰ হৈ যাব 2 ইয়াতে থাকিব I minus I square মানে কিমান I square মানে minus 1 minus minus হৈ যাব plus root over 3 minus 1 plus I root over 3 আৰু ডিনোমিনেটৰত হৈ যাব 1 minus I square root over 3 square মানে হল 3 so I square মানে কিমান I square মানে হল minus 1 so এটো মই minus এ plus 1 লিখিব পাৰিম নে ডাইৰেক্টলি তাতকে মই 1 plus 3 লিখি দিও মোৰ অলপমান শৰ্ট হৈ যাব হলে কি হবে এনেকুৱা কোৱেশ্চন যিমান দীঘল কোৱেশ্চন
তোমালোকে যদি ইচ এণ্ড এভৰি ষ্টেপ প্ৰপাৰলি লিখা তেতিয়াহ'লে তোমালোকৰ এক্সামত বহুতখিনি টাইম যাব আৰু এক্সামত টাইম মেনেজমেণ্টটো ইম্পৰ্টেণ্ট ষ্টেপছ লিখাটো ইম্পৰ্টেণ্ট হয় কিন্তু এনেকুৱা সৰু সৰু যিবোৰ ষ্টেপছ আছে এইবোৰ তোমালোকে আৰামছে স্কিপ কৰিব পাৰা চ' এইটো কাটাকাটি কৰোঁতে কি পালোঁ মই ডিনমিনেটৰ 2 পালোঁ এতিয়া আহা এইটোক লিখোঁ ভালকৈ a প্লাছ আই বি ফৰ্মত চ' এইটো চোৱা এইটো মই কেনেকৈ লিখিব পাৰিম √3 - 1 ডিভাইডেড বাই 2 আৰু ইয়াৰ পৰা মই আইটো কমন ল'ব পাৰিম নে আইটো যদি কমন লওঁ মই কি পাম মই পাম √3 + 1 ডিভাইডেড বাই 2 ইজি এইটো আহি গ'ল মোৰ a প্লাছ আই বি ফৰ্মত এতিয়া কি কৰিম এতিয়া মই ইয়াৰ মডুলাছ ওলাম চ' therefore modulus of z ইয়াতে আছে √3 - 1 ডিভাইডেড বাই 2 মানে এইটো হ'ল a স্কুৱেৰ প্লাছ ইয়াতে আছে √3 + 1 ডিভাইডেড বাই 2 এইটো হ'ল b স্কুৱেৰ চ' এইটো চোৱা এইটোৰ নিউমাৰেটৰত কি হৈ যাব এতিয়া a - b হোল স্কুৱেৰ ফৰ্মুলা এপ্লাই হ'ব চ' এইটো হৈ যাব a স্কুৱেৰ প্লাছ b স্কুৱেৰ মাইনাছ 2ab ডিভাইডেড বাই 4 আৰু ইয়াতে কি আহিব ছেইম a স্কুৱেৰ প্লাছ b স্কুৱেৰ প্লাছ 2ab ডিভাইডেড বাই 4 চ' ইয়াতে আহি গ'ল 4 ইয়াতে চোৱা নিউমাৰেটৰত কি আছে 3 + 1 4 হ'ব ইয়াতেও 3 + 1 4 হ'ব তাৰমানে 4 + 4 8 মাইনাছ 2√3 প্লাছ 2√3 সৰু সৰু কেলকুলেশ্যনবোৰ আমি অলপ স্কিপ কৰিছোঁ দিছ ইজ √8/4 তাৰমানে কিমান পাম √2 তো মডুলাছ অফ জেড পাই গ'লোঁ আমি √2 হয়নে এতিয়া চোৱা এতিয়া আমি কি কৰিম নেক্সট ষ্টেপ আছিল আমাৰ লেট a = r cos theta and b = r sin theta so a এৰ ভ্যালু কিমান আছে মোৰ a এৰ ভ্যালু আছিল এটো আছিল না মোৰ a এৰ ভ্যালু so this is √3 - 1 divided by 2 = r মানে হ'ল √2 cos theta and then b মানে আছিল মোৰ √3 + 1 divided by 2 r মানে আছিল √2 sin theta so মই ইয়াতে লিখিম cos theta = √2 টো লেফট সাইডে গুছি যাব so এটো হৈ গ'ল √3 - 1 divided by 2√2 আৰু sin theta মানে কি হৈ যাব ইফালে আহি গ'ল √3 + 1 divided by 2√2 এখিনলৈকে বুজি পাইছা এতিয়া আমি উলাব লাগিব থিটাৰ ভ্যালুটো এটা সো আমি থিটাৰ ভ্যালুটো কেনেকৈ উলাম এটা এবাৰ লিখি লও মই cos theta = √3 - 1 divided by 2√2 and sin theta = √3 + 1 divided by 2√2 এটা আমি থিটাৰ ভ্যালু কিটা উলাব লাগিব সোয়া থিটাৰ ভ্যালু কিটা কেনেকৈ উলাম এটো মই ফাৰ্স্টতে কি কৰিম সেপাৰেট কৰি লিখিম মই লিখিব পাৰিম নে এনেকৈ √3/2√2 minus 1/2√2 পাৰিম এইকিটাক তো মই আকৌ সিম্পলিফাই কৰিব পাৰিম যে √3/2 into 1/2 আৰু এটো লিখিব পাৰিম 1/2 into 1/2 এনেকৈ লিখিব পাৰিম নে পাৰিম এটা চোৱা এটা এটা বস্তু তোমালোকে মন কৰিব লাগিব ইয়াতে চোৱা this multiplied by this minus this multiplied by this so left hand side আছে আমাৰ cos theta so ইফালে আমাৰ cosৰ ফৰ্মুলা এটা এপ্লাই হ'ব কোনটো ফৰ্মুলা এপ্লাই হ'ব হেতু চোৱা তোমালোকে ট্ৰিগোনোমেট্ৰিত পাই আহিছা নহয় cos a plus b মানে কি আছিল cos a cos b minus sin a sin b so আমি এটা এই এংগলখিনি cos a cos b আৰু sin a sin b ত কনভাৰ্ট কৰিব লাগিব এটো চোৱা √3/2 cosৰ কিমানত আহে cos 30 ডিগ্ৰী cos 30 মানে হ'ল আমাৰ cos pi/6 হয়নে multiplied by 1/2 মানে cos কিমান হ'ব cos pi/4 minus 1/2 এবাৰ cos a আৰু cos b হৈ গ'ল এবাৰ আমি sinত যাম তো 1/2 sinত কিমানত আহে sin 30 ডিগ্ৰীত আহে so again sin pi/6 আৰু এটো হৈ যাব sin pi/4 তো সোয়া cos a cos b minus sin a sin b আহি গ'ল so এটো আমি কি ইউজ কৰিব পাৰিম আমি ইউজ কৰিব পাৰিম cos a plus b ফৰ্মুলা so এটো আমি কিমান পাম cos এটো হৈ যাব আমাৰ এলসিএম আহি যাব কিমান 12 আহিব so এটো আহিব আমাৰ 2 pi plus 3 pi তাৰ মানে আমি পাম এটো cos 5 pi/12
সো আমি এই বস্তুটো ইফালে আহে না নাহে হেটো চেক কৰি চাব লাগিব হয়নে তুমি এইটো অলপমান সাইড কৰি লিখিছো দেখিছা এই এটা কোৱেশ্চনতে কিমানবোৰ কনসেপ্ট ইউজ হৈ আছে সো এই কাৰণে তোমালোকে একদম কনসেপ্ট লেভেলত বস্তুবোৰ পঢ়িব ট্ৰাই কৰিবা তেতিয়া কোনো ধৰণৰ এক্সাম কোনো ধৰণৰ কোৱেশ্চনতে তোমালোকে ভয় খাব নালাগে এটোতো মই কি কৰিম লিখি লম √3/2 ইনটু 1/√2 এটো লিখিম 1/2 ইনটু 1/√2 আৰু √3/2 মানে এবা সাইন আহি আছে নহয় তো এবা সাইনৰ ফৰ্মুলা ইউজ কৰিম সো দিস ইজ sin pi/6 then cos pi/4 plus এবাৰ আহি যাব cos pi/6 and then sin pi/4 বুজিছানে সো এতিয়া আহি যাব দিস ইজ sin a cos b plus cos a sin b এটো কাৰ ফৰ্মুলা আছিল এটো আছিল sin a plus b এর ফর্মুলা আর আমি ক্লিয়ারলি দেখাই পাইছো যে আমার বোথ সাইডত থিটার ভ্যালুটো সেম আহি আছে তথাপি এবাৰ কৰি দিও ন কাৰণ আমি যিমান বেছি প্ৰ্যাকটিস কৰিম সিমানে ভাল আমাৰ কাৰণে তেনেকৈ আমাৰ স্পিড বাঢ়িব আমাৰ প্ৰ্যাকটিসও হ'ব সো দিস ইজ 5 pi/12 বাস হৈ গল এতিয়া সোয়া both সাইডৰ পৰা আমি পালো নে থিটা ইকুয়াল টু দিস সো therefore polar form হ'ব r cos theta plus I sin theta r ৰ ভ্যালু কিমান পাইছিল r ৰ ভ্যালু পাইছিল আমি √2 cos 5 pi/12 plus I sin 5 pi/12 হৈ গল এই কোৱেশ্চনটো তোমালোকে স্পেশালি এই কোৱেশ্চনটো ভালকে প্ৰ্যাকটিস কৰিবা বিকজ এই কোৱেশ্চনটোত বহুত কিটা কনসেপ্ট ঘুমাই আছে ঠিক আছে and I'll see you in the next class যদি তুমি লাষ্টলৈ আছা then congratulations you are not just watching math you are leveling up leave a thumbs up in the comment section so that I know that you are the real one আৰু এই ভিডিওটোৱে যদি তোমাক হেল্প কৰিছে তেনেহলে don't forget to give a like subscribe to the channel and also share কৰিবা তোমাৰ ফ্ৰেণ্ডছৰ লগত যোনে mathsত struggle কৰি আছে see you in the next class until then stay smart stay sharp and stay ahead